নমস্কার বন্ধুসকল, আজি আমি আলোচনা কৰিম যে গছবিলাক প্লান্টেশ্যন পুলিবিলাক প্লান্টেশ্যন কৰাৰ পিছত কিয় মৰহি যায়, ইয়াৰ পৰা আমি কেনেকৈ মানে পুলিবিলাক বচাব পৰা এই পাৰি বা কেনেকৈ পুলিটো আমি মৰি যোৱাৰ পৰা আমি মানে ৰক্ষা কৰিব পাৰি তাৰ বিষয়ে আজি আলোচনা কৰিম। আপোনালোকক লগত লৈ আমি এইটোৰ পৰা পৰিত্ৰাণ পাবলৈ আমি চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেহলৈ চাই থাকিব, আৰু যদি ভিডিঅ'টো চাই ভাল লাগে তেতিয়াহ'লে আমাৰ চেনেলখন ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টোত এটা লাইক কৰিব, তেতিয়াহে আমি আগলৈ আৰু নতুন নতুন ভিডিঅ' বনাবলৈ আমাৰ মানে মনত ইচ্ছা থাকিব। সেইকাৰণে ৰিকুৱেষ্ট কৰিছোঁ এটা লাইক কৰিব যদি ভিডিঅ'টো চাই ভাল লাগে। প্ৰথমতে আলোচনা কৰোঁ যে যোনটো মানে গছবিলাক যে মৰহি যায় সেইটো কিয়। প্ৰথম কথা হ'ল যে এটা খেতিত আমি বাৰে বাৰে এক ধৰণৰ খেতি কৰি থাকোঁ, সেইকাৰণে গছবিলাক মৰহি যায়। ধৰি লওক আমি এইবছৰ যদি আমি বেঙেনা খেতি কৰিছোঁ, অহা বছৰ আমি আকৌ জলকীয়া খেতি কৰিছোঁ, বা সেই খেতিতে আমি আকৌ বিলাহী খেতি কৰিছোঁ, তেতিয়াহ'লে ধৰি লওক আপোনাৰ খেতিত যে মানে 100ৰ পৰা 10% গছ পুলি মৰি যাব সেইটো 100% গেৰাণ্টি আছে। সেইটো বেক্টেৰিয়েল উইল্ট বুলি কয়, আৰু এটা আছে ফিজাৰিয়াম উইল্ট। এই দুটা কাৰণত গছবিলাক এনেই মৰহি যায়। কিন্তু ইয়াৰ পৰা বহুত কৃষক মানে হতাহত ভুগি আছে। আমি ফেচবুক গ্ৰুপত আমি চাই আছোঁ, বহুত মানে কমেণ্টত দি আছে যে গছবিলাক মৰি গৈছে বা পোষ্টত কৰি আছে। কিন্তু ইয়াৰ পৰা মানে ৰক্ষা কেনেকৈ পাব তাৰ বিষয়ে আজি আলোচনা কৰিম। প্ৰথমতে যোনটো আমি কৈছোঁ সেইটো মন কৰিব যে এটা খেতিত বাৰে বাৰে আপোনালোকে খেতি নকৰিব। আৰু যদি আপোনালোকে ধৰি লওক যোনটো আমি কৈ আছোঁ এটা খেতি কেনেকুৱা হয় যে মৰিচ, জলকীয়া হওক বা কেপচিকাম, বেঙেনা, বিলাহী, এইকেইটা কিন্তু এটা কেটাগৰীৰ হয়। এইকেইটা খেতি যদি আপোনালোকে মিনিমাম এটা খেতিত দুবছৰলৈকে কৰিব পাৰিব, যদি ধৰি লওক এইবছৰ যদি আপোনালোকে বিলাহী খেতি কৰিছে বা নেক্সট টাইম যদি আপোনালোকে জলকীয়া কৰিছে, তাৰপিছত কিন্তু এই খেতিত আপোনালোকে তেনেকুৱা ধৰণৰ খেতি কৰিব নোৱাৰে যেনেকুৱা আছে বিলাহী, বেঙেনা, জলকীয়া, কেপচিকাম, এইবিলাক খেতি। এইবিলাক খেতি আপোনালোকে যদি কৰি থাকে তেতিয়াহ'লে আপোনাৰ গছবিলাক যে মৰিব তেনেকুৱা একদম 100% সেইটো গেৰাণ্টি আছে। আৰু বেক্টেৰিয়েল উইল্ট কিন্তু আপোনালোকে যদি গছৰ গুৰিত কিবা ঔষধ যদি আপোনালোকে প্ৰতি গ্ৰাম টেংকি যদি আপোনালোকে 1 লিটাৰ ঔষধ এই কেমিকেল মিহলাই যদি আপোনালোকে ড্ৰেন্সিং কৰে বা স্প্ৰে কৰে তেতিয়াহ'লে কোনো ধৰণৰ কাম নকৰিব, সেইটো কথা আপোনালোকে মনত ৰাখিব। চ' সেইটো কাৰণে আপোনালোকে খেতিটো চেঞ্জ কৰি ল'ব বাৰে বাৰে। আৰু যোনটো খেতিত আপোনাৰ মানে বেমাৰটো আহি গৈছে সেইটো আপোনালোকে কেনেকৈ ঠিক কৰিব। আপোনালোকে যদি এইবছৰ ধৰি লওক খেতি কৰিছে তেতিয়াহ'লে আপোনালোকেতো খেতি কৰাতহে গম পাব যে গছবিলাক কেনেকুৱা মৰিছে বা মৰা নাই। সেইটোৰ ওপৰত ভিত্তি কৰি আপোনালোকে খেতিত মেডিচিন ইউজ কৰিব। এটা আছে আপোনাৰ মাটি চহাই থকাৰ সময়ত যোনটো আছে অন্তিম যোনটো চহাই চহোৱা হয়, মাটিটো মানে তৈয়াৰ কৰা হয়, তেতিয়া আপোনাৰ মানে যোনটো আছে টাইকোডাৰ্মা বিডিডি 1.5% এইটো ফাংগিচাইড আপোনাৰ ধৰি লওক 1 কেজি টাইকোডাৰ্মা আৰু 1.5 কেজি যোনটো পচন গোবৰ আছে বা বৰ্মি কম্পোষ্ট আছে এইটোৰ লগত আপোনালোকে কম্পোষ্ট কৰিব। একেলগত মিহলাই আপোনালোকে মাটিত ছটিয়াই দিব। ছটিয়াই দিয়াৰ পিছত ধৰি লওক এই মৈয়াই দিব, মাটিটো মৈয়াই 3 দিন এনেকৈ ৰাখি দিব। ৰাখি দিয়াৰ পিছত তাৰপিছত আপোনালোকে পুলিবিলাক প্লানটেশ্যন কৰিব, তেতিয়াহ'লে আপোনাৰ মানে পুলিবিলাক মানে মৰাৰ পৰা মানে ৰক্ষা পাব পাৰিব, এইটো এটা কথা। আৰু নেক্সট যোনটো এই আলোচনা এই কথা আছে যে ফিজাৰিয়াম উইল্ট যোনটো, এইটো আপোনালোকে কেনেকৈ মানে চিনিব পাৰিব বা কেনেকৈ এইটো আপোনালোকে লক্ষ্য কৰিব যে এইটো ফিজাৰিয়াম উইল্ট হয় বা বেক্টেৰিয়েল উইল্ট হয়, সেইটো আপোনালোকে কেনেকৈ গম পাব সেইটোৰ বিষয়ে আমি আলোচনা কৰিম। যে এইটো আমাৰ কেপচিকাম খেতি এটা আছে আৰু এইটো আমাৰ এটা কেপচিকাম খেতি আছে এইটো ছাইডত। ইয়াত আমাৰ দুটা প্ৰজেক্ট আছে, এটা আছিলে আৰ্লি আৰু এটা আছিলে লেটকৈ কৰিছোঁ। এই দুটা খেতি আমাৰ আৰ্লি খেতিটো আপোনালোকক দেখুৱাই আছোঁ, এইটো ইয়াত চাওক, এইটো চাইছে বহুতখিনি গছপুলি কিন্তু মৰহি গৈছে। এইটো এইটো চাওক এইটো কিয় মৰহিছে আপোনালোকে নিশ্চয় গম পাইছে, আমাৰ আগত যোনটো আমি কথা পাতিছোঁ সেইটো গম পাইছে। এইটোত মানে আমি প্ৰথম বছৰ কৰিছিলোঁ এবাৰ মানে বিলাহী খেতি কৰিছিলোঁ, তাৰপিছত আকৌ মানে কেপচিকাম কৰিছিলোঁ, আকৌ এইবছৰ আমি কেপচিকাম খেতি কৰাৰ পিছত এইটো কণ্ডিশ্যন হৈছে। যোৱা বছৰ কিন্তু আমাৰ কেপচিকামৰ পুলি এটা মৰা নাছিলে। এইবছৰ যে আমাৰ ধৰি লওক মানে 100ৰ ভিতৰত আমাৰ এই 10% গছ যে মৰহিছে সেইটো আপোনালোকক দেখুৱাই আছোঁ। এইটো কিন্তু বেমাৰটো আগতে আপোনালোকে চাব লাগিব যে কি বেমাৰ হৈছে। এইটো আমাৰ হৈছে যোনটো বেক্টেৰিয়েল উইল্ট সেইটো বেমাৰ। এইটো খেতিত যদি আপোনালোকে অহা বছৰ আকৌ খেতি কৰে তেতিয়াহ'লে এই খেতিটো আপোনালোকে
ধৰি লওক এশৰ পৰা 50% গছ পুলি মৰি যাব, ইয়াৰ কোনো মেডিচিন নাই, মই আগতে কৈছোঁ। সেইকাৰণে এইটো খেতিত আপোনালোকে এবাৰ যদি আপোনালোকে ধান খেতি কৰি দিয়ে তেতিয়াহ'লে নেক্সট বছৰ যেতিয়া খেতি কৰিব তেতিয়া আপোনাৰ এই খেতিত বেমাৰটো বহুত কম আহিব বা নাহিব একদম 100%। আৰু মাটিৰ যোনটো আছে টাইকোডাৰ্মা বেৰিডি সেইটো আপোনালোকে ইউজ কৰিব, তেতিয়া যোনটো মাটিৰ হেল্থটো আছে এইটো ভাল থাকিব, এইটো এটা কথা। আৰু ফিজাৰিয়াম উইল্ট আপোনালোকে কেনেকৈ গম পাব সেইটো আমি জনাই আছোঁ। যোনটো আছে এই পুলিটো চাওক, এই পুলিটো যেতিয়া মৰহি গৈছে এনেই লেৰেলি যায় গছত, শিপাটো আগতে গছটো উবালি দিব, উবালি দিয়াৰ পিছত আপোনালোকে চাব এই শিপাবিলাক, এইটো চাব, এইটো যদি বগা বগা থাকে তেতিয়াহ'লে আপোনালোকে গম পাব যে এইটো বেক্টেৰিয়েল উইল্ট। আৰু যদি ইয়াত যদি বাদামী ৰঙৰ যদি হৈ যায় এনেকুৱা নিচিনা হৈ যায় এইটো হৈছে ফিজাৰিয়াম উইল্ট। এইটো মানে 4-5 দিন হৈছে মৰহি যোৱা, সেইকাৰণে গোটেইকেইটা শিপা মানে ৰঙা হৈ গৈছে, বাদামী নিচিনা হৈ গৈছে। সেইকাৰণে আপোনালোকক আমি ইমান মানে নতুন পুলি তেনেকুৱা মানে মৰহি যোৱা দেখা পোৱা নাই, সেইকাৰণে এইটো দেখুৱাইছোঁ। ইয়াত আপোনালোকে চিন্তা চৰ্চা কৰিব, এইটো চাইছে আমাৰ মানে বহুতে মানে আমাৰ হোৱাটছএপত মানে ফটো পঠিয়াই আছে আৰু ফোন কৰি কৈ আছে যদি ফিজাৰিয়াম উইল্ট হয় তেতিয়াহ'লে আপোনালোকে যোনটো আছে বেলিডামাইচিন আৰু হেক্সাগনাজাল বা কেপ্টেন এইবিলাক কম্বিনেশ্যন কৰি প্লাছ কৰি যদি আপোনালোকে গুড়ি ডেন্সিং কৰে তেতিয়াহ'লে আপোনাৰ এই যোনটো ফিজাৰিয়াম উইল্ট আছে সেইটো খুব সহজে মানে কণ্ট্ৰল হয়। আৰু যদি বেক্টেৰিয়েল উইল্ট হয় তেতিয়াহ'লে কিন্তু এইটো কণ্ট্ৰল নহ'ব, আপুনি যিমান ঔষধ নিদিয়ক কিয় তেনেকুৱাত কোনো ধৰণৰ ৰিজাল্ট নাপাব। সেইকাৰণে আপোনালোকে মানে খেতি কৰাৰ আগতে আগতে ভালকৈ চিন্তা কৰিব যে কোনটো খেতি কি খেতি কৰিলে মানে ভাল হ'ব বা কি ক্ষতি এই খেতিৰ কাৰণে মাটিটো উপযোগী হয় তেনেকুৱা ধৰণৰ চিন্তা চৰ্চা আগতে কৰি ল'ব। আৰু আপোনালোকে যেতিয়া পুলি বাৰী প্ৰস্তুত কৰে তেতিয়া আপোনালোকে পুলি বাৰীত যোনটো টাইকোডাৰ্মা আছে সেইটো আপোনালোকে ছটিয়াই দিব, তেতিয়াহ'লে বেমাৰটো কম আহিব বা বীজবিলাক শোধন কৰি ল'ব আগতে, তেতিয়াহ'লে খেতিত বহুত ধৰণৰ বেমাৰৰ পৰা আপোনালোকে ৰক্ষা পাব। এইটো যোনটো আছে বীজবিলাকৰ পৰা বীজৰ পৰাও এইটো বেমাৰ মানে অহাৰ বহুত চান্স থাকে, বা পুলিৰ যেতিয়া প্লানটেশ্যন কৰে এই পুলি বাৰী প্ৰস্তুত কৰাৰ সময়ত যদি আপোনালোকে যদি ভালকৈ এই লক্ষণ কৰে যে মাটি কেনেকুৱা মাটি প্ৰস্তুত কৰিছে কি পুলি বাৰীত, পুলি যদি আপোনালোকে টাইকোডাৰ মানি দিয়ে বা এই পুলি বাৰীৰ মাটি যোনটো আছে সেইটো যদি আপোনালোকে ট্ৰিটমেণ্ট নকৰে তেতিয়াহ'লে এই বেমাৰ মানে অহাত কিন্তু অহাৰ বহুত চান্স থাকে। সেইকাৰণে আপোনালোকে এই যোনটো পুলি বাৰী প্ৰস্তুত কৰিব সেই পুলি বাৰীৰ মাটিটো ভালকৈ শোধন কৰি ল'ব, বীজবিলাক শোধন কৰি ল'ব, তেতিয়াহ'লে আপোনাৰ খেতিত এই বেক্টেৰিয়েল উইল্ট বা ফিজাৰিয়াম উইল্ট এই বেমাৰটো নাহিব। আপোনালোকক আজি ইমানেই জনাইছোঁ, যদি আপোনাৰ ভিডিঅ'টো চাই ভাল লাগে তেতিয়াহ'লে লাইক এটা কৰিব আৰু ভিডিঅ'টো আগলৈ শ্বেয়াৰ কৰিব।